ইতিমধ্যে 16টা বিরোধী দলৰ ঐক্যমঞ্চ ইয়াক স্পষ্ট কৰি দিছে। আগতেই আমি এই কাৰ্যসূচী ঘোষণা কৰিছিলোঁ, সৰ্বাত্মক প্ৰতিবাদ হ'ব আৰু প্ৰতিবাদ চলি থাকিব, অসমীয়া জাতি আমাৰ চকুৰ আগত নিঃশেষ হৈ যাব, সেইটো কোনো কাৰণত মানি লোৱা নহ'ব। সেই কথাটোৱে আমি ক'লোঁ যে জাননী প্ৰেৰণ কৰিছে, কিহৰ ভিত্তিত জাননী প্ৰেৰণ কৰিছে সেই বিষয়ে আমাৰ সভাপতি ডাঙৰীয়াই দিল্লীত ইতিমধ্যে এখন সংবাদ মেল 3 বজাত তেখেতে কৰিব আৰু সেই সন্দৰ্ভত ভূপেন বৰা ডাঙৰীয়াই ইতিমধ্যে দিল্লীত সংবাদ মেল কৰিব, 3 বজাত তেখেতে জনাব। কিন্তু কথা হ'ল, আইনী যুঁজ আমিও কৰিম যে কিহৰ ভিত্তিত অসমীয়া জাতিৰ ওপৰত বাৰে বাৰে এই ধৰণৰ অসমীয়া জাতিৰ ওপৰত এই ধৰণৰ অপমানসূচক, অসমীয়া জাতি নিঃশেষ কৰাৰ যি ষড়যন্ত্ৰ কৰিছে বিজেপি দল আৰু চৰকাৰে, তাৰ তীব্ৰ প্ৰতিবাদ জনাইছোঁ আৰু প্ৰতিবাদ চলি থাকিব। আমি কোনো ধৰণৰ অগণতান্ত্ৰিক কাম কৰা নাই, গণতান্ত্ৰিক প্ৰতিবাদ চলি থাকিব। এই প্ৰতিবাদে অসমৰ ৰাইজৰ যাতে কোনো ধৰণৰ কা আইন জাপি দিব নোৱাৰে তাৰ বিৰুদ্ধে সম্পূৰ্ণৰূপে প্ৰতিবাদ চলি থাকিব। আমি এতিয়াও স্পষ্ট কৰি দিছোঁ যে আমি ৰাইজক প্ৰতিবাদ জনাবলৈহে দিছোঁ, গণতান্ত্ৰিক প্ৰতিবাদ। ইয়াত আমি কোনো বন্ধ ঘোষণা কৰা নাই, এতিয়া আমি হৰতাল কৰিব দিছোঁ মানুহক। ইয়াৰ কাৰ বিৰুদ্ধে যদি প্ৰতিবাদ নকৰোঁ কিহৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব? অসমীয়া জাতিটো শেষ হ'বলৈ গৈ আছে, তাৰপিছত আমি প্ৰতিবাদ নকৰি ঘৰত বহি থাকিব লাগিব নেকি? কি কথা ক'বলৈ আহিছে? প্ৰতিবাদ চলিব, সৰ্বাত্মক প্ৰতিবাদ হ'ব। কা অসমৰ পৰা যেতিয়ালৈকে প্ৰত্যাহাৰ নহয় তাৰ প্ৰতিবাদ হ'ব। আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আজি অলপ সময়ৰ পিছতে ইয়াতে কাৰ যি প্ৰতিলিপি সেই প্ৰতিলিপি দাহ কৰিব। আমি আপোনালোকক কিছু সময়ৰ পিছতে গোটেই ৰাজীৱ ভৱনতে নহয় জিলাই জিলাই ইয়াৰ প্ৰতিনিধি দাহ কৰা হ'ব। অসমৰ জাতিটোৰ যদি ভাষা সংস্কৃতি জীয়াই নাথাকে, এটা সময়ত আমি সাহিত্য সভালৈ যেতিয়া গৈছিলোঁ, এসপ্তাহৰ আগৰ পৰা আমি কাপোৰ ইস্ত্ৰি কৰিছিলোঁ যে পবিত্ৰ এটা অনুষ্ঠানলৈ যাম আৰু যিদিনাখনৰ পৰাই হিমন্ত বিশ্ব শৰ্মাৰ চকু তাত কৰিম, এইবাৰ দেখিছোঁ তাতো চব চকী খালী হৈ পৰিছে। ৰাইজ, মই অসমৰ প্ৰত্যেকজন অসম প্ৰেমী, অসমৰ জাতি মাটি ভেটিক ভাল পোৱা, শিপাৰ লগত কানেকশ্যন থকা প্ৰত্যেকজন মানুহক কৈছোঁ, আহক, ওলাই আহক। হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনৰ আগত নাছিলে, নাচা বন্ধ কৰক, বহুত নচোৱালে। আপোনাক মোক এখন জালত পেলাই নচোৱাইছে আৰু গোটেই এটা এটা মাটি সম্পত্তি বহিৰাজ্যৰ বনিয়াক পানীৰ দৰত তেওঁলোকে বিক্ৰী কৰিছে। মই এটা শেষত কথা ক'ব বিচাৰিছোঁ, দলপতি মহোদয়ে নিশ্চয় আপোনালোকক ভালকৈ ক'ব বা কৈছে, আপোনালোকে দেখিছে জুডিচিয়াৰী টাউনশ্বিপ ইয়াৰ পৰা আমিনগাঁৱলৈ লৈ আহিছে। মই এইকাৰণেই কৈছোঁ, তাৰ লগত ৰিলেটেড আছে এইটো মাটিৰ কথা। তাত চৰকাৰীয়ে টাউনশ্বিপ, জুডিচিয়াৰী টাউনশ্বিপ বনাবলৈ যাওঁতে ম্যাদী পট্টাৰ মাটি কিনিছে আৰু অশোক সিংগলত তাত টাউনশ্বিপ ডেভেলপ কৰিবৰ কাৰণে চৰকাৰী মাটি চৰকাৰী প্ৰিমিয়ামত তেওঁক হস্তান্তৰ কৰিছে। তাতকৈ দুৰ্ভাগ্যজনক কথাকে একো নাই। মাটি ভেটিৰ লগত আপোনালোকে আপোচ নকৰিব। মই বিনম্ৰভাৱে অসমৰ প্ৰতিজন মানুহক কৈছোঁ, আহক, ওলাই আহক। হিমন্ত বিশ্ব শৰ্মাৰ এই জাতি ৰাজনৈতিক ষড়যন্ত্ৰ, আমি এতিয়া অমিত শ্বাহ, নৰেন্দ্ৰ মোদীৰ কথা নকওঁ, কাৰণ মেনেজাৰজনে ইয়াৰ পৰা যিটো ৰিপৰ্ট দিছে সেই ৰিপৰ্টতে তাত চলিছে। গোটেই ভাৰতবৰ্ষত ডিলিমিটেশ্যন 26ত হ'ব। হিমন্ত বিশ্ব শৰ্মাই কৈছে যে অসমৰ মানুহক, আই মাতৃসকলক আঁচনি দি নতুন মই ডিলিমিটেশ্যন আগতেই কৰি দিম। প্ৰত্যেকটো অসমৰ সিদ্ধান্তত হিমন্ত বিশ্ব শৰ্মাই দিল্লী ওচৰত আঁঠু লৈ আমাক বন্ধ পথ কাঠ ঘোঁৰাত ঘূৰাই দিছে। তাৰ উত্তৰত ৰাজনৈতিকভাৱে সজাগ হ'বৰ কাৰণে প্ৰত্যেকজন অসম প্ৰেমী ৰাইজক মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, কা আমি মানা নাই, নামানো, ভৱিষ্যতেও কা নামানো। আৰু মই হিন্দু বঙালী মানুহসকলক এটা কথা বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, 71ৰ আগত অহা হিন্দু যিসকল বেংগলী মানুহ সদায় আমাৰ লগত আছে, আজিও আছে, কালিও আছিল, ভৱিষ্যতলৈও থাকিব। কিন্তু 2014ৰ 30 অক্টোবৰলৈকে আহিব পৰা, এপ্লাই কৰিব পৰা কৰি হিন্দু বঙালী মানুহসকলক এটা সংকাত ৰাখিলে যে তোমালোকে বিজেপিকৰণ হোৱা তেতিয়াহে ভাৰতীয় বুলি স্বীকৃত পাবা। মই সেইকাৰণে কৈছোঁ, চাউলৰ মাজৰ ধান যাওঁ ওলোৱা দি হিন্দু বঙালীসকলক তেওঁলোকে চিহ্নিত কৰিলে যে এইখিনি আমাৰ বিজেপি ভোট। মই হিন্দু বেংগলী মানুহসকলক কৈছোঁ, কংগ্ৰেছৰ দিনত তেতিয়াও সুৰক্ষিত আছিলে, এতিয়াও আছে, ভৱিষ্যতলৈও যদি আমি ক্ষমতাত আহোঁ কোনো হিন্দু বঙালী মানুহ 71ৰ আগত অহা হিন্দু বঙালীয়ে হওক, মুছলমানেই হওক, কোনো অসুৰক্ষিত নহয়। সেইকাৰণে আপোনালোকক কৈছোঁ, জাগক। আপোনালোকক যিটো মেৰুকৰণৰ ৰাজনীতিৰে, আপোনালোকক যিটো তেওঁলোকে বিজেপিকৰণ কৰা ৰাজনীতিৰে আই মাতৃসকলক যেনেকৈ আঁচনিৰ জৰিয়তে নিজৰ সিদ্ধান্ত ল'ব নোৱাৰা এটা পৰিৱেশলৈ লৈ গৈছে, তাৰ ঊৰ্ধত ৰাজনৈতিকভাৱে সজাগ হৈ আপোনালোকক আপোনালোকৰ সিদ্ধান্তত অটল থাকিবৰ কাৰণে কা নামানো বুলি আমাৰ জাতি মাটি ভেটি সুৰক্ষিত কৰাৰ স্বাৰ্থত য'ত স্কুল বন্ধ কৰা হৈছে, মাধ্যমিক বিদ্যালয়ৰ, য'ত মদৰ দোকান অলিয়ে গলিয়ে চলা হৈছে,
20,50,000 লড়া ছোৱালী আজি তারিখত নিচাশক্ত রিহেব সেন্টারত চিকিৎসা লৈ থাকিবলগীয়া হৈছে। এইখন সরকার না যুবকৰ সরকার, না মহিলার সরকার, না অসমের সরকার, না অসমিয়ার সরকার। এইখন হচ্ছে তানাশাহী সরকার, তাক উৎখাত নকৰাৰ পর্যন্ত রাজনৈতিকভাবে উৎখাত করব লাগিব। সেই কারণে আপনার কইসো আগন্তুক 2024 নির্বাচনত আপনাদের রাজনৈতিক সিদ্ধান্ত লবর কারণে মানে রাইজক বিনম্রভাবে অনুরোধ করি, কোনো কারণত কা আমি মানি নলও বলে কই মই মোর ভাষণ ইমানতে মই সমাপ্ত করছো। মই আপনাদের একটা কথাই কব বিচার, আপনাদের বাতরি কাকত মিলিলে টিভি চ্যানেল খুলিলে এটাই দেখি থাকবে যে মোদী গ্যারান্টি, মোদী গ্যারান্টি দি দি আমার মানুষবিলাক এনেকা বলে যে মোদিয়েই সকলো করেছে। মোদিয়ে কি গ্যারান্টি দিছিল অসমীয়া মানুষক যে 16 মে'ৰ পিছত বাংলাদেশে তালি তোলা মানিব লাগিব, সেই গ্যারান্টি তো মোদিয়ে কত দিলে। গতি এই মোদির এই ফাঁকিবাজ নীতিয়ে আমাক আজি কাহ আইনখন জাপি দিয়ার ফলত আমার অসমৰ যে ভাষা সংস্কৃতির প্রতি মানে একটা ভাবুকি আইছে। এই ভাবুকির কারণে আমি সব সমগ্র রাইজক আমি আহ্বান জানাইছো যাতে বিজেপির এই চল চাতুরির ভুল লগৈ অসমীয়া বলে কোতে মানে সকল ধর্ম জাতি বর্ণ নির্বিশেষে সকলকে বুঝাইছো। ইয়াত মই ভাষিক সংখ্যালঘু সকলের মাজত একটা ভুল বার্তা প্রেরণ করব বিচাৰিছে যে এই বঙালী আমি কা বিরোধী সকল আমি বঙালী বিদ্বেষী, বঙালী বিদ্বেষী নহয়। আপনাদের জানি সুখী হব যে মূল ঘরের পরিয়ালতে মূল ভন্টি মূল বঙালী সম্প্রদায়ের মানুষে বিয়া করাইছে, তার মানে অসমত বঙালী অসমিয়া হিন্দু আমি যিমান আছো সকল অসমিয়া, অসমৰ চারি সীমার ভিতর থাকা সকলবিলাকে আমি অসমিয়া। এই অসমৰ স্বার্থত আমি সকলবিলাক দল আজি কংগ্রেসের নেতৃত্বত একত্রিত হয়েছো, আর সেয়ে মই আজি এই কা বিরোধিতার আপনাদের মাজত আহি আমার প্রতিবাদ সাব্যস্ত করেছো। কথা হচ্ছে যে বনিয়াক উপকৃত করব লাগে, পাহাড়ের বসুন্ধরার জড়িয়ে পাহাড়ের মানে মাটিত উচ্ছে মানে পট্টা নিদিয়ার ব্যবস্থা করেছে। 85,000 মানুষ পাহাড়ত আছে, আজি ভূমিপত্তা বিচারি নিদ্রাহীনতা হয়েছে। এওঁলোকে শিলসাকুত বুলডোজার লগাইছে, এওঁলোকে অসমৰ খিলঞ্জীয়া মানুহক পট্টা দিব পৰা নাই, নিদ্রাহীনতাত ভুগাইছে। আর এওঁলোকে কৈছে বিদেশত থকা মানুহৰ প্রতি এওঁলোকৰ দৰদ জমিছে। আমি কৈছো 71 আগত অহা হিন্দু মুসলমান সকলো যিমান আছে অসমীয়া বৃহত্তর জাতির এটা অঙ্গ ইয়াত আছিল আছে আৰু থাকিব। তাৰপিছত তেওঁলোকে যিটো টানা বেৰিকেড লগাই যিটো টানাশাহীর সৃষ্টি কৰিছে তাক আমি প্রত্যাখ্যান কৰিছো। হিমন্ত বিশ্ব শর্মায় কাক লৈ পেলে সরকার চলাব বিচাৰিছে? হিমন্ত বিশ্ব শর্মায় এই লাখ লাখ মানুষের কর কাতলর পয়সায় সরকার চলাই আছে, তারপর বেরিকেড দি পেলে আমাক রাখব আছে। কৈছে আন্দোলন নাই, কৈছে প্রতিবাদ নাই, এইবর আন্দোলনের প্রতিবাদ দেখা নাই নেকি? মই সেইকাৰণে অসমৰ প্ৰতিজন সন্মানীয় ৰাইজক কৈছো এফালৰ পৰা স্কুল বন্ধ কৰা হৈছে, এইটো এটা ৰাজনৈতিক ষড়যন্ত্ৰ। তেওঁলোকে এদেও দুদেও লুটানিয়াৰ চেও ভাষাবিলাক নাইকিয়া ভাষা নাইকিয়া কৰিব বিচাৰিছে, জনগোষ্ঠীয় সত্তাবিলাক খতম কৰিব বিচাৰিছে, ভাগ ভাগ কৰিব বিচাৰিছে, হিন্দু মুছলমানৰ মেৰুকৰণ কৰিব বিচাৰিছে। ৰাইজ সজাগ হওক, আজি যদি আপোনালোক সজাগ নহয় তেতিয়াহ'লে আপোনাৰ সেই বদনৰ নিচিনাকে এনেকুৱা এটা অৱস্থা হৈ যাব। এইবিলাক হৈছে আধুনিক যুগৰ বদন, গতিকে তেওঁলোকে অসমক শেষ কৰিব বিচাৰিছে। সকলো ৰাইজক ৰাজনৈতিকভাৱে সজাগ হৈ 24ত যাতে এওঁলোকৰ মানে বিপৰীতে যাতে মোহৰ লগায় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। কাৰণ কাখন সংসদত বাতিল কৰিব পাৰিব, কা আমি আন্দোলন কৰিলে অকল বাতিল নহ'ব, গতিকে ৰাইজক ৰাজনৈতিকভাৱে সিদ্ধান্ত ল'বৰ কাৰণে বিনম্ৰভাৱে হাতযোৰ কৰি অনুৰোধ কৰিছোঁ। আঁচনিত নাচিছে হিমন্তই নচুৱাইছে, আমি নাচিছোঁ, কিন্তু আপোনালোকে নাচিবলৈ যাওঁতে ঘৰ ভৱিষ্যৎ যে যুৱ প্ৰজন্মৰ ভৱিষ্যৎ নাইকিয়া হৈছে, ভাষাটো যে সংকটত পৰিছে, এই কথাখিনিও ৰাইজে যদি বুজি নাপায় তেতিয়াহ'লে আমাৰ ক'বলগীয়া কথা একো নাই। আমি কিন্তু আমাৰ প্ৰতিবাদ ৰাখিম, কা আমি নামানো। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে লাখ লাখ নাগৰিকে যদি কাৰ বিৰুদ্ধে তেওঁলোকে উচ্চতম ন্যায়ালয়ক আছে তেতিয়াহে কা বাতিল কৰিবলৈ সক্ষম হ'ব। শুনক, মই মুখ্যমন্ত্ৰীক কৈছোঁ আজি আমাৰ প্ৰটেষ্টবিলাকত তেওঁলোকে বেৰিকেড লগাইছে, পুলিচ লগাইছে, ডকাইত কৰিলে ডকাইত ধৰিবলৈ পুলিচ নাই, চেইন টানি নিলে চেইন টানাৰ দুৰ্বৃত্তক ধৰিবলৈ পুলিচ নাই, জোনমনি ৰাভা ঘৰত এটা হত্যাকাণ্ড হল তাত যাবলৈ তেওঁলোকৰ পুলিচ নাই, আৰু ইয়াত কংগ্ৰেছ অফিচত আমি প্ৰটেষ্ট কৰিবলৈ আহিছোঁ, ইয়াত হাজাৰ হাজাৰ শ শ তেওঁলোকে পুলিচ পঠাই দিছে, লজ্জা পাব লাগে। পুলিচৰ জি পি সিং ডাঙৰীয়াকো কৈছোঁ আপোনাৰ গাড়ীৰ তেল, আপোনাৰ বৰ্দি, আপোনাৰ দৰমহা আমি পইচা দিওঁ, গতিকে হিমন্তৰ নাচাত নাচি থাকিলে এদিন যেতিয়া চৰকাৰ বদলি হ'ব আপুনিও ইয়াৰ পৰা গুচি যাব লাগিব, এই কথাটো পাহৰি যোৱাটো ভাল নহয়। পীযূষ হাজৰিকাই কৈছে এজনো বাংলাদেশী বাহিৰ অসমত প্ৰৱেশ কৰিব নোৱাৰে আইনখনৰ যোগেদি। কিয়, 16 মে'ত তালি টোপোলা বান্ধি যাব লাগিব বুলি আমি কৈছিলোঁ নেকি? কোনে কৈছিলে? নৰেন্দ্ৰ মোদীয়ে কৈছিলে, গেৰাণ্টি দিছিলে যে 16 মে' কে বাদ বুঢ়িয়া বস্তৰ বান্ধ কে সবকো আসাম চোৰকে জানা পৰেগা, কোন বোলা? মোদী বোলা থা।
এতিয়া বাড়িয়া বস্তাৰ বানি পেলাই বেলেগৰ পৰাহে মাতিছে। অসমৰ 20 লাখ মানুহে ভূমিপত্তা বিচাৰি পেলাই নিদ্ৰাহীনতাত গৈছে। গৰাখহনীয়াত আজি তাৰিখত মানুহে ভূমিপত্তা পোৱা নাই। অ'ভাৰব্ৰিজ দলং বনাই ডেভেলপ দেখুৱাব গৈছে। অ'ভাৰব্ৰিজ দলং বনাইছা, ঠিকেই বনাইছা, ভিতৰৰ ৰাস্তাবিলাকৰ অৱস্থা কি হৈ আছে, অসমীয়া মানুহ কেনেকৈ আছে, এইবিলাক ডেভেলপমেণ্টতো হোৱা নাই। নিজৰ কমিশ্যনৰ ডেভেলপমেণ্ট হৈছে। ৰাইজক কৈছোঁ, ৰাইজ অসমীয়া ভাষাটোক গলচেপা দি অহা লোকপিয়ল তেওঁলোকে ত্ৰিপুৰাৰ নিচিনা হ'বলৈ আমি গৈ আছোঁ। এই কথাটো কিন্তু যদি মানুহে মনত নাৰাখে, অতি বেয়া অৱস্থাত এই ভূপেন হাজৰিকাই গোৱা নিচিনা আজিৰ অসমীয়াই নিজক নিচিনিলে অসমতে অসমীয়া ভগনীয়া হ'ব, তাৰলৈ আমি দুই খোপ আজিৰ খোজ আগবঢ়ালোঁ। এই কথাটো চিন্তা কৰাটো উচিত। মহাত্মা গান্ধীয়ে কেনেকৈ হরতালৰ যোগেদি সর্বাত্মক অসহযোগৰ যোগেদি দেশ স্বাধীন কৰিছিল, সেই কথাখিনি আমি সোঁৱৰিব লাগে আৰু গডছেৰ পৰিৱৰ্তে মহাত্মা গান্ধীৰ সেই আদৰ্শখিনিকে লৈ আমি আগুৱাব লাগে। আৰু এটা কথা সুধিছোঁ, আপোনালোকৰ দিল্লীত বৈঠক অনুষ্ঠিত হ'ল, এইটো প্ৰসংগতে মই সুধি লৈছোঁ, দিল্লীত বৈঠক অনুষ্ঠিত হ'ল, বৈঠকৰ অন্তত আপোনালোকৰ এতিয়াও লিষ্ট ওলোৱা নাই আৰু আছে অকণমান দুটামান কথাত আমাৰ সমস্যা এটা হৈছে, সেইকাৰণে সমাধান কৰিম বুলি কৈছে। সমাধান কৰাৰ পিছত একেলগে বহুত ওলায়, টুকুৰা টুকুৰিকৈ নোলায়, যেনেকৈ যোৱাবাৰ 6-7খন ৰাজ্য ওলালে তেনেকৈ আৰু ওলাব। কালি মধ্যপ্ৰদেশৰো হৈছে, বোধ কৰোঁ ৰাজস্থানৰো হৈছে, ৰাজস্থানটোতো 2-3টা কিবা অকণমান খুট ৰৈ গৈছিল, সেই গতিকে সেই গোটেইখিনি কৰি অতি সোনকালে ওলাব বুলি মই আশাবাদী। প্ৰায় 5 বছৰ পিছত 50 শ্বহীদক 12 ডিচেম্বৰত হত্যা কৰাৰ পিছত এতিয়া নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত একাংশ ভোটাৰক সন্তুষ্ট কৰিবলৈ অসম চুক্তিৰ আত্মাক হত্যা কৰি অসমত বিজেপি চৰকাৰে কাঁহ আনিছে, আৰু অৰ্থাৎ কাৰ আইনখিনি মানে ৰুলছখিনি ফ্ৰেম কৰি সেইখিনি উলিয়াই দিছে। এই ৰুলত কিন্তু যদিও আমাক আগতে কৈছিল যে ধৰ্ম ৰক্ষাৰ বাবে বেলেগ ৰাজ্য ৰাষ্ট্ৰৰ পৰা হিন্দুসকলে আহিব আৰু তেওঁলোকক আমি ৰক্ষণাবেক্ষণ দিব লাগে। বাংলাদেশত আমি গৈছিলোঁ, ঢাকেশ্বৰী মন্দিৰ আছে, চাই আহিছোঁ, কিমান ভালকৈ তাত বাংলাদেশ চৰকাৰে অতিথিশালা মন্দিৰ নিৰ্মাণ কৰি দিছে। তাৰ বাংলাদেশত থকা হিন্দুসকল বিৰাট সুখী বাংলাদেশ চৰকাৰৰ বিভিন্ন পদক্ষেপত। তাৰ পিছতো তাত 3000খন দুৰ্গা পূজা হোৱাৰ পিছতো, য'ত আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে দিয়া নিচিনাকৈ ৰাজসাহায্য দিয়ে পূজা অনুষ্ঠিত কৰিবলৈ, তাৰ পিছতো কোৱা হৈছে যে বাংলাদেশত হিন্দুসকল সুৰক্ষিত নহয়। কিন্তু যেতিয়া ৰুলখন আনিলে, ৰুলখনত কিন্তু তেনেকুৱা কথা উল্লেখ নাই, কোনোবা চোৰ ডকাইত হত্যাকাৰী আহিলেও তেওঁলোকক আমি আশ্ৰয় দিম বুলি এটা ঘোষণা কৰিছে। আৰু এই ঘোষণাটো অতি দুৰ্ভাগ্যজনক। অসমক যদি ৰেহাই দিলে হয় মই ভাল পালোঁ হয়। অসমৰ এনেও আমাৰ প্ৰসিকিউচন ৰেট DGP মহোদয়ে চাব লাগে, বহুত কম, মাত্ৰ এতিয়া বোধ কৰোঁ 2% বা 16%মান পাইছেগৈ নেকি, এনেকুৱা বুলি শুনিছোঁ। কিন্তু গোটেই ঘটনাটো হ'ল যে কি কাৰণে এইটো কৰিব লগা হ'ল, এইখিনি কৰিছে তেখেতসকলে মাত্ৰ একাংশ ভোটাৰক সন্তুষ্ট কৰিবলৈ, আৰু এইখিনি কৰিবলৈ গৈ তেখেতসকলে আমাৰ অসম চুক্তিৰ 5নম্বৰ 6নম্বৰ দফা একেবাৰেই নাইকিয়া কৰি দিছে, আত্মা হত্যা কৰিছে। কাৰণ তাত লিখা আছিলে 1971চনৰ 24 মাৰ্চলৈকে যিসকল আহিব অসমে গ্ৰহণ কৰিব, তাৰপিছত এতিয়া 2014চনৰ যদি 31 ডিচেম্বৰলৈকে অহাসকলক গ্ৰহণ কৰিব লাগে, এই অসম চুক্তিক নচ্ছাদ কৰিব। আৰু এই নচ্ছাদ কৰাৰ লগে লগে অসম আন্দোলনৰ কোনো অৰ্থ নাথাকিব। অসম গণ পৰিষদ দল যিকাৰণে জন্ম হৈছিল, তেখেতসকলে যাক লৈ ৰাজনীতি কৰি আছে, সেই দলটোৰো আজি মই ভাবোঁ মূল ধাৰা বা অস্তিত্বৰ প্ৰতিয়ে ভাবুকি আহি যাব। সেই গতিকে এই কথাবিলাক চিন্তা কৰি পেলাই, আৰু মোদী ডাঙৰীয়াই যদি সঁচাকৈ অসমক ভাল পায়, তেখেতে যদি অসমবাসীৰ মনে প্ৰাণে ভাল বিচাৰে, আমি জাতি হিচাপে জীয়াই থকাটো বিচাৰে, কা অসমত বলবৎ হ'ব নালাগে। অন্য জেগাৰ কথা নকওঁ, আমি ভাৰতবৰ্ষৰ আগৰে অতীজৰে পৰা শৰণ
शरणार्थीक आश्रय दिए सही गति के गुजरात यूपी ये जगत जो बांग्लादेश मानु आनी पे राखे राखक कि राखिले मानने ऊरश मानने अपना छत्तीस सन पीछे जनेक भाषार संकट आसमिया भाषार संकट हम कारण इतिम्य बांग्लादेशी सरी बांगला भाषी लोकर संख्या बृद्धि गई आसे और आम राज्य गठन है भाषार भित्तित तेनहले राज्य मर्यादा हेरवाब आम कार तलत थी मैं नजानू हरताल कार्यसूची तो महात्मा गांधी आनी दी आम देश स्वाधीनता आंदोलन समय ये एक गुजराती शब्द यार अर्थ हल सरकार जिको काम जोबाद लगे स्वेच्छामूलक कर आम अधिकार और संविधान अधिकार दी शेहतिया सुप्रीम कोर्टर जाज दूजने ये अधिकार आईनसंगत कैसे आम फांडामेन्टल राइट भर तेने क्षेत्र मानुक सूजा पाए भय भाबुक देखा विचार से एनक मैं ग्रेप्तार कर लम इत्यादि यार चिंता लगे निजे लाचित बरफुकन देशों मानु कौ बुकुदात लगे लाख लाख मानु आवेदन इने कैसे नियम मते नियम ना आम देशों संविधान आम संविधानिक भावे इतना जनेक एन इलिगेल आईन आनी अरुण जेटली नरेन्द्र मोदी मिली पे घुस लब राजभवे इलेक्ट्रल बंडर नाम इतना सुप्रीम कोर्टे सीखन नाकच कर दिले आज भर आम गम पा कौन सुरपा बीजेपी पैसा लैसे ठीक तेनेक आम इतिम्य कोर्टत केस दी थी मैं निजे केस दी थी आब्दुल खालेक डांगरिया मैं और रूपज्योति कुर्मी सही समय आमार सहयोगी आसे एतिया रूपज्योति कुर्मी ना जेनिबा कि आमार सही समय कोर्टे कले रूल फ्रेम हुआ ना रूल चाय पे आम कब पारिम आईन बैध ने अबैध एतिया रूल फ्रेम हल एतिया आम अहाकाल परखिल भर सुप्रीम कोर्टत निश्चित भावे मुख करिम जाते न्यायिक भावे आम जुझिब पारू एक बारे असंतुष्टि ना मिसा के दिल्ली थी कि करम जो बैठक समाप्त हल घर ले गुस मन गल और मैं आज मैं प्रकृत गधूल भर मैं मोर समि जा आशा मोर समित मोर ज्येष्ठ कईजन वियोग घटी तक मा विपद समय मत लगा तो दायित्व गति के आज मैं जागति के मैं गुस दूटामान अक आमारे नय राज्यों आहुआ एकगे गोटेख आलोचना विलोचना कर समाधान कर प्रकाश एदिन दुदिन भर पाँच बस पीछे रूल फ्रेम कर रूल फ्रेम कर देखा गए अब धर्म क्या विशेष नाथा उल्लेख ना जिकोधरण मानु आहिले भारतवर्षर भर प्रवेश तक भारत नागरिकत दिया हम और एक क्षेत्र टार्गेट कर लिया जी समय चुक्ति अनुसरी आम ऊनशर सन चौबीस मार्च लेके विदेशी नागरिकक नागरिकत थकार व्यवस्था आम करूँ चुक्ति पाँच नम्बर छः नम्बर दफा अनुसरी आमार मानुर विभिन्न धरण आर्थ सामाजिक रक्षणाबेक्षण कथा कैसी और मोदी डांगरिया निजे दुहजार चौध सन षोल मेर पीछे अवैध नागरिके ताली टोपला बांधि लगे कहार आज प्राय दस बस पीछे दुहजार चौध सन एक त्रिश डिसेम्बर लेके जिस आलोक एनेक आदरबले विचराटे तहतर जे आमार तेखेते असमबासीक भाल नापाय तेखेतक मनत कोनो जदिओ अष्टलक्ष्मी देश बुली कय जदिओ तेओ कय जे असमिया हकल मोर बुकुत आसे तार पिसत तेखेते बुकुत थाकि सुकुत सुकत कामुरा बुली जेतु कथा असमियात कुआ हय तेनुका एटा कथा आजि प्रदर्शन करिसे भारतीय जनता पार्टीए आरु एतु अति दुर्भाग्यजनक आरु इयार जुगेदि आमार असमिया जाति ध्वंस हब कारण आमि जानो जे राज्य बिलाक पुनर्गठन होइसिले भाषार भित्तित आरु जदिहे समयसुवात असमिया भाषा कोवा मानुहर परिवर्ते बांगला भाषी मानुहर संख्या बृद्धि पाइछे आमी बांगला भाषाक असम्मान नकरो तेखेतसकले जत जेनेकै बांगला भाषा कब विचार कोवा उचित किन्तु जदि असमर अस्तित्वर प्रति भाबुकी आहे आमार जे जन्मभूमिर प्रति भाबुकी आहे इयात कोनेओ सह्य करा उचित नहय आरु हरतालटो होल एटा गुजरात मडेल बुली मैं कब विचार आज सकुए गुजरात मडेलक प्रशंसा कर महात्मा गांधी जैसे देशों अहिंस भावे स्वाधीनता आन विचार तखे असहयोग और प्रथम बारे हरताल शब्द तो तखे व्यवहार करतस्फूर्तभवे सरकार कमबाद राइजे कर
টোকা তেওঁলোকৰ নিজৰ ব্যৱসায় বাণিজ্য স্থগিত ৰখাৰ কামটো ইয়াত কাকো জবৰদস্তি কৰা নহয়। আজি সেই কথাটো আমাৰ ভাৰতবৰ্ষ বা অসমৰ মানুহে পাহৰি গৈছে, কাৰণ যোৱা সময়ছোৱাত আমি বন্ধৰ নামত কিছুমান উৎপাত দেখিছিলোঁ। কোনোবাই বন্ধ খোলা ৰাখিব বিচাৰে, কোনোবাই বন্ধ বন্ধ কৰিব বিচাৰে, প্ৰশাসনেও তাতে কেতিয়াবা হাত উজান দিয়ে, আৰু এনেবিলাক হোৱাৰ কাৰণে হাইকোৰ্টে বন্ধ ইলিগেল কৰিছে। কিন্তু আজি দুদিনমান আগত অসমৰ সুসন্তান উজ্জ্বল ভূঞা আৰু অন্য এজন ন্যায়াধীশে এটা ৰায় দিছে যে চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰাটো কেতিয়াও গণতান্ত্ৰিক দেশত দেশদ্ৰোহিতা বা আইন বিৰোধী কাম হ'ব নোৱাৰে। সেই গতিকে আমি আইনসংগতভাৱে শান্তিপূৰ্ণভাৱে চৰকাৰৰ কামৰ বিৰুদ্ধে হৰতাল কৰিব পাৰোঁ, আৰু অসম আৰক্ষীয়ে অতি নিৰ্লজ্জভাৱে বিজেপিৰ চক্ৰান্তত ভৰি দি আমাক এনেকৈ নটিচ দিছে 16টা দলক, যিটো অতি দুৰ্ভাগ্যজনক, আৰু ইয়াৰ মই প্ৰতিবাদ কৰিছোঁ। আৰু আজি আমাৰ যি কাৰ্যসূচী আছে ইয়াত অসমৰ সকলো জনগণকে নিজৰ কথা ভাবি, নিজৰ দেশৰ কথা ভাবি, নিজৰ মাতৃভূমিৰ কথা ভাবি কা বাতিল কৰিবলৈ যেনেধৰণৰ অহিংস হৰতাল আৰু অন্যান্য কাৰ্যসূচী ল'ব লাগে সকলোখিনিতে সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ।